শংকৰ সৃষ্টি কৰিছে গহপুৰৰ মৰাণবাৰী অঞ্চলত আৰু পুৱাৰে পৰা এঘৰ লোকৰ পুখুৰীত আৱদ্ধ হৈ আছে গড়টো সতি থৈ দেখাব এই মুহূৰ্তত কিছু জুম কৰি মই দেখাবলৈ অনুৰোধ কৰিছোঁ আৰু পুখুৰীটোত গঁড়টো পুৱাৰে পৰা আৱদ্ধ হৈ আছে আৰু বহু লোক আহিছে গঁড়টো প্ৰত্যক্ষ কৰিবলৈ সকলো লোক শংকিত হৈ আছে বন বিভাগৰ লোক আহিছে বন বিভাগৰ লোকে সম্পূৰ্ণ ৰাইজক নিৰাপত্তা দি আছে আৰু বহু সময় বহু সময় ধৰি গঁড়টো কিন্তু এই পুখুৰীটোতে আৱদ্ধ হৈ থকা পৰিলক্ষিত হৈছে আৰু পুৱাৰে পৰা এই পৰিৱেশ আৰু গঁড়টো এনেদৰে পুখুৰীত আৱদ্ধ হৈ আছে আৰু কাজিৰঙা ষষ্ঠ সংযোজনৰ দিশৰ পৰা আচলতে খাদ্যৰ সন্ধানত এনেদৰে বিভিন্ন সময়ত যি বনৰীয়া জীৱ জন্তুসমূহ এনেদৰে মুক্ত বিচৰণ হয় এই অঞ্চলত আৰু আমি ইতিমধ্যে নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এক্সক্লুচিভলি দেখাই আছোঁ এই দৃশ্য আৰু কেমেৰা সহযোগী কিছু মই পিছুৱাই আহিবলৈ অনুৰোধ কৰিছোঁ আৰু এনেদৰে যথেষ্ট লোক ইয়াত সমবেত হোৱা পৰিলক্ষিত হৈছে আৰু পুখুৰীটোত ঘণ্টা ঘণ্টা ধৰি আৱদ্ধ হৈ আছে আৰু কিমান সময় এনেদৰে থাকিব হয়তো তাৰ কোনো নিশ্চয়তা নাই পুনৰ দেখাবলৈ অনুৰোধ কৰিছোঁ কিছু দূৰত্বৰ পৰা আহি মই দেখাবলৈ অনুৰোধ কৰিছোঁ আৰু এনেদৰে আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখাই আছোঁ এই মুহূৰ্তত এয়া দৃশ্য আৰু ৰাইজো যথেষ্টখিনি শংকিত হৈ থকা পৰিলক্ষিত হৈছে যিকোনো মুহূৰ্তত আচলতে গড়টো উঠি আহিব পাৰে পুখুৰীৰ পৰা কিছু পিছুৱাই আহিবলৈ মই সতীৰ্থক অনুৰোধ কৰিছোঁ কিছু দূৰৰ পৰা গড়টো দেখাবলৈ মই অনুৰোধ কৰিছোঁ কিয়নো যথেষ্ট ৰাইজ শংকিত হৈ আছে যিকোনো মুহূৰ্তত হয়তো গড়টোৱে পুখুৰীৰ পৰা উঠি আহিব পাৰে আৰু যিহেতু এতিয়া গাঁও অঞ্চলত প্ৰৱেশ গাঁও অঞ্চলত গড়টোৰ অৱস্থান হৈ আছে এটা পুখুৰীত আৰু এনেদৰে বহু লোক আহিছে আমি দেখাই আছোঁ এনেদৰে আৰু আচলতে এই গঁড়টো এতিয়া চাবলৈ বহু দূৰ দূৰ লোকসকলৰো সমাগম হোৱা পৰিলক্ষিত হৈছে অৱশ্যে বন বিভাগৰ লোকসকলে ৰাইজক যি দূৰত্ব সেয়া বজাই ৰাখিবলৈ অনুৰোধ কৰিছে কিয়নো গড়টোৱে যিকোনো সময়ত খঙাল হৈ উঠিব পাৰে তাৰ নুই কৰিব নোৱাৰি কিয়নো পুৱাৰে পৰা যিহেতু এনেদৰে পুখুৰীটোতে গড়টোৱে অৱস্থান গ্ৰহণ কৰি আছে আমি শেষ হৈ আছোঁ আৰু যথেষ্ট লোক ইয়াত সমবেত হৈছে এই গঁড়টো প্ৰত্যক্ষ কৰিবলৈ তাৰ সমান্তৰালকৈ বন বিভাগে সম্পূৰ্ণ নিৰাপত্তা দি থকা পৰিলক্ষিত হৈছে আৰু আমি বন বিভাগৰ লোকৰ লোকসকলে সৈতেও কথা পাতিছিলোঁ তেওঁলোকে কৈছে যে হয়তো আজিৰ দিনটো এই পুখুৰীটোতে আৱদ্ধ থাকিব পাৰে কিয়নো গঁড়ে যেতিয়া পানী পায় সেই পানীৰ পৰা উঠি যাবলৈ খুব সমস্যা হয় সেইবাবে গড়টো অৱস্থান কৰি থাকে হয়তো সন্ধিয়াৰ ভাগলৈ ইয়াৰ পৰা হয়তো খেদোৱাৰ ব্যৱস্থা কৰিব পাৰে আমি দেখাই আছোঁ এই মুহূৰ্তত আৰু আমি যথেষ্ট সংখ্যক লোকো আছে আমি তেওঁলোকৰ লগতো আমি এই কথা পাতিবলৈ চেষ্টা কৰিম পুনৰ দেখাই আছোঁ যে এয়া হৈছে দৃশ্য এটা গড় আৰু গহপুৰ মৰাণবাৰী অঞ্চলত এঘৰ লোকৰ পুখুৰীত এনেদৰে আছে এই মুহূৰ্তত আমি দেখাইছোঁ দৃশ্য আৰু আমি যথেষ্ট লোক আছে তেওঁলোকৰ লগতো কথা পাতিম আপোনালোকৰ ওচৰলৈ আহিছোঁ গড়টো গঁড়টো কেতিয়াৰ পৰা ইয়াত আছে গঁড়টো কেতিয়াৰ পৰা এই পুখুৰীটো আপুনি নাজানে এতিয়া আহিছোঁ দাদা গড়টো কেতিয়াৰ পৰা ইয়াত আছে মই নাজানো মই এতিয়া আহিছোঁহে এতিয়া গঁড় চাবলৈ আহিছোঁ গঁড় চাবলৈ আহিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত গঁড়টো উঠিছে কিছু যথেষ্ট গড়টো খঙাল হৈ আছে যথেষ্ট খঙাল হৈ আছে এই মুহূৰ্তত গঁড়টো কোন দিশে গতি কৰে তাৰ কোনো নিশ্চয়তা নাইকিয়া হৈছে লোকসকলক নিৰাপদ নিৰাপদ স্থানলৈ যাবলৈ বন বিভাগৰ লোকসকলে অনুৰোধ কৰি আছে অনুৰোধ কৰি আছে আৰু এনেদৰে আমি দেখাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এই মুহূৰ্তত বন বিভাগৰ লোক আৰক্ষীসকল লোকসকলে ৰাইজক আঁতৰাইছে দিশৰ পৰা আমি তেওঁলোকৰ লগতো আমি কিছু কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান কওকচোন যিহেতু গঁড়টো যিকোনো মুহূৰ্তত কিন্তু হিংস্ৰ হৈ উঠিব পাৰে কি ক'ব গঁড়টো মানে এতিয়া উঠাৰ সম্ভাৱনা খুব কম কাৰণ ৰাতিপুৱা চাৰে ছটাৰ পৰা গড়টো ইয়াতে আছেতো চাৰে ছটাৰ পৰা গড়টো থকা এবাৰ শুৱে এবাৰ উঠে এবাৰ শুৱে এবাৰ উঠে উঠে শুৱে আকৌ পাৰলৈ উঠি যায় আকৌ তললৈ নামি আহে কিন্তু ৰাইচ ৰাইচ সংকেত হৈ আছে কাৰণ গড়টো যিকোনো ক্ষেত্ৰত যদি কেনেবাকৈ উঠি আহে তেতিয়াহ'লে ই আক্ৰমণ কৰিব পৰা চান্স আছে মানে আৰু দুই তিনিবাৰী চোঁচালয় আকৌ তললৈ সোমাই যায় চোচালয় তললৈ সোমাই যায় চোচালয় পুনৰ পুখুৰীটোলৈ সোমাই যায় এনেদৰে আছে আৰু এনেদৰে যথেষ্ট লোক ইয়াতে আহিছে গড়টো প্ৰত্যক্ষ কৰিবলৈ আৰু আমি দেখাই আছোঁ এই মুহূৰ্তত এয়া দৃশ্য বন বিভাগৰ লোকসকল আহি উপস্থিত হৈছে তেওঁলোকে ৰাইজক নিৰাপত্তা দি আছে আৰু সন্দেহ প্ৰকাশ কৰিছে যে গঁড়টো হয়তো আজিৰ দিনটো ইয়াতেই থাকিব বুলি বন বিভাগৰ লোকসকলে প্ৰকাশ কৰিছে হয়তো সন্ধিয়াৰ ভাগলৈ খেদি পঠিওৱাৰ এক ব্যৱস্থা কৰিব আৰু এনেদৰে এই মুহূৰ্ততো কিন্তু গহপুৰৰ মৰাণবাৰী অঞ্চলত এই গড়টোৱে আতংকৰ সৃষ্টি কৰি থকা পৰিলক্ষিত হৈছে